জয় হিন্দ জয় ভারত। এই চ্যানেলটো সকলোৱে চাই থাকিব, লাইক শেয়াৰ আৰু সাবস্ক্রাইব কৰিব। মোৰ নিজৰটো ক্ষেত্ৰত মই নকওঁ, কিন্তু লোকৰ কেইটা আপোনালোকে নিশ্চয় চাব। জয় হিন্দ জয় ভারত। এই চ্যানেলটো সকলোৱে চাই থাকিব, লাইক শেয়াৰ আৰু সাবস্ক্রাইব কৰিব। মোৰ নিজৰটো ক্ষেত্ৰত মই নকওঁ, কিন্তু লোকৰ কেইটা আপোনালোকে নিশ্চয় চাব। বাইদেউ মনৰ কথা কওঁ, আজি দাদাৰ দাঁতকেইটা আমি হোজাইকেইটাই বহুত ভাল পাওঁ, মানে হাঁহিটো দাঁতকেইটা নহয় দাদাৰ হাঁহিটো কি ক'ব আপুনি। জয় হিন্দ জয় ভারত। এই চ্যানেলটো সকলোৱে চাই থাকিব, লাইক শেয়াৰ আৰু সাবস্ক্রাইব কৰিব। মোৰ নিজৰটো ক্ষেত্ৰত মই নকওঁ, কিন্তু লোকৰ কেইটা আপোনালোকে নিশ্চয় চাব। বাইদেউ মনৰ কথা কওঁ, আজি দাদাৰ দাঁতকেইটা আমি হোজাইকেইটাই বহুত ভাল পাওঁ, মানে হাঁহিটো দাঁতকেইটা নহয় দাদাৰ হাঁহিটো কি ক'ব আপুনি। মানে আমাৰ ভাষাত তামাম হাঁহি বুলি কয়, তামাম হাঁহি বুলি মানে সকলোৱে খুব ভাল পায়। অসমৰ এতিয়া প্ৰত্যেকেই লিখে ভিনদেউৰ হাঁহিটো ইমান ধুনীয়া, ভিনদেউৰ হাঁহিটো ইমান ধুনীয়া। ঠিকে আছে, ভাল পালেতো ভালেই লাগে, সকলোৱে আশীৰ্বাদ কৰিব হাঁহিটো যাতে আৰু এনেকৈ সদায় ধুনীয়া হৈ থাকে। ধন্যবাদ দাদা। ছ'চিয়েল মিডিয়াত ফুটেজ ওলালে আপোনাৰ দাঁত কেইটা চাওঁ, এনেকুৱা ভাল লাগে মানে নক'ব আৰু কি ক'ব। ধন্যবাদ দাদা, নমস্কাৰ। নিশ্চয়।